আৰু মৰিগাঁৱৰ পৰা এক গুৰুত্বপূৰ্ণ খবৰ মৰিগাঁৱত উপায়ুক্তৰ কাৰ্যালয়ত দুৰ্নীতি নিবাৰক শাখাই অভিযান চলালে মীন বিভাগৰ জ্যেষ্ঠ সহায়ক হৰেণ কুমাৰ নাথক গ্ৰেপ্তাৰ কৰা হৈছে গ্ৰেপ্তাৰ কৰাৰ পিছতে এই জ্যেষ্ঠ সহায়কজনক এতিয়া সুধাপোছা অব্যাহত ৰাখিছে হাতে লুটে ধৰা হৈছিল এইজন জ্যেষ্ঠ সহায়কক উৎকোচল অৱস্থাত হাতে লুটে গ্ৰেপ্তাৰ কৰা হৈছিল কৰ্মচাৰীজনক জলাশয় আবণ্টনৰ বাবে 3500 টকা উৎকোচ বিচাৰিছিল আৰু সেই ধৰণে উৎকোচ লৈছিল হৰেণ নাথে উপায়ুক্ত কাৰ্যালয়ৰ পাৰ্চনেল ব্ৰাঞ্চত দুৰ্নীতি নিবাৰক শাখাই অভিযান চলালে যি ধৰণে দুৰ্নীতি নিবাৰক শাখাই এনে ধৰণৰ অভিযোগ লাভ কৰিলে সেই কাম কাজবোৰ আৰম্ভ কৰে বা তদন্ত বা সেই হাতে লুটে ধৰা পেলাবলৈ এগৰাকী ব্যক্তিক ফাণ্ড পাতে সেই ধৰণে সাজু হৈ আছিল দুৰ্নীতি নিবাৰক শাখাৰ এই দলটো আৰু মৰিগাঁৱৰ উপায়ুক্ত কাৰ্যালয়ত এই দুৰ্নীতি নিবাৰক শাখাৰ অভিযান চলিছিল মীন বিভাগৰ এগৰাকী জ্যেষ্ঠ সহায়ক হৰেণ কুমাৰ নাথক গ্ৰেপ্তাৰ কৰা হৈছে টকা লৈছিল তেওঁ হাতে লুটে ধৰা পৰিছে 3500 টকা লৈ হাতে লুটে ধৰা পৰিছে জ্যেষ্ঠ সহায়ক এইজন কৰ্মচাৰী জলাশয়ৰ আবণ্টন বাবদ এই টকাখিনি লৈছিল উপায়ুক্ত কাৰ্যালয়ৰ পাৰ্চনেল ব্ৰাঞ্চত দুৰ্নীতি নিবাৰক শাখাই অভিযান চলাই ধৰা পেলালে এই সন্দৰ্ভত অধিক জানিম এক প্ৰতিবেদন আগবঢ়াম আমাৰ মৰিগাঁৱৰ সাংবাদিক পৱন ডেকাৰ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যি দুৰ্নীতি নিবাৰণ সেই দুৰ্নীতি নিবাৰণত বিশেষ ভূমিকা গ্ৰহণ কৰিছে সেইখিনি সময়তে কিন্তু দেখিবলৈ পোৱা গৈছে কিছু সংখ্যক চৰকাৰী কৰ্মচাৰী আচলতে ঘোচ লোৱা এটা দেখিবলৈ পোৱা গৈছে আৰু তেনেদৰে এটা ঘটনা ঘটিছে মৰিগাঁও জিলাৰ উপায়ুক্ত কাৰ্যালয়ৰ পাৰ্চনেল চেলত আৰু যিজন লোক তেখেতে আচলতে 3500 টকা ঘোচ হিচাপে লৈছিল তেখেত হৈছে কৰ্মচাৰী পাৰ্চনেল চেলৰ হৰেণ কুমাৰ নাথ আৰু আমি দৃশ্য দেখাবলৈ চেষ্টা কৰিম এনেদৰে এতিয়া যি পাৰ্চনেল চেল এই পাৰ্চনেল চেলত আচলতে আৰক্ষীয়ে গীত গীজাই আছে আৰু এনেদৰে যিসমূহ নথি পত্ৰ পৰীক্ষা কৰিছে আৰু যি ঘোচ ইতিমধ্যে ল'লে সেই লোৱা লোকজনকো জেৰা অব্যাহত ৰাখিছে আৰু আমি পুনৰবাৰ উল্লেখ কৰিছোঁ যিখিনি সময়ত আচলতে মুখ্যমন্ত্ৰীগৰাকীয়ে যি এই যি দুৰ্নীতি নিবাৰণ এই দুৰ্নীতি নিবাৰণৰ ক্ষেত্ৰত ভূমিকা গ্ৰহণ কৰিছে সেইখিনি সময়তে এনেদৰে কৰ্মচাৰী যি আটক হোৱাটো এটা তাৎপৰ্যপূৰ্ণ বিষয় আৰু আমি যিজন লোক আচলতে লোকজনৰ পৰা কিয় টকা লৈছিল বা কিয় ল'বলগীয়া হ'ল সেইসমূহ জানিবলৈ চেষ্টা কৰিম এজন আছে আচলতে লোক সেইখন টেণ্ডাৰ হৈছিলে যোৱা ফেব্ৰুৱাৰী মাহত আৰু বিলখন যোৱা মাৰ্চ এপ্ৰিল মাহত ছেটেলমেণ্ট দিছিলে আমি যিহেতু পোৱা নাছিলোঁ বেলেগ ছ'চাইটিয়ে পাইছিলে সেই টেণ্ডাৰৰ লগত আমি যিখিনি আমানত ধন দিছিলোঁ বেংক ড্ৰাফ্ট জমা দিছিলোঁ ইয়াত 1,75,000 টকা সেইখন ঘূৰাই পোৱাৰ বাবে আমি যোৱা জুলাই মাহৰ 26 তাৰিখে এখন এপ্লিকেশ্যন দিছিলোঁ দিয়াৰ পিছত যোৱা 5 মাহে তেখেতে আমাৰ বিভিন্ন অজুহাত দেখুৱাই ঘূৰাই আছিলে দিয়া নাছিলে আমাৰ ড্ৰাফ্টখন ঘূৰাই যোৱা ছেপ্টেম্বৰৰ শেষৰ ফালে মই উপায়ুক্ত মহোদয়ক লগ কৰি এই বিষয়ে অৱগত কৰিছিলোঁ উপায়ুক্ত মহোদয়েও তেখেতক নিৰ্দেশ দিছিলে সেই কামটো কৰি দিয়াৰ কাৰণে তাৰপিছতো তেখেতে কৰা নাছিলে কিন্তু পৰহি যেতিয়া মোৰ লগৰ এজন মই পঠালোঁ তেখেতক লগৰজনক তেখেতে 5,000 টকা বিচাৰিলে 5,000 টকা দিলে তেখেতে কামটো কৰি দিব এই বিষয়ে মই আমাৰ মৰিগাঁৱৰ এছ পি বাইদেউক অৱগত কৰিলোঁ কৰাৰ পিছত বাকী বিষয়খিনি এছ পি বাইদেউ চিৰিয়াছলি লৈ এই আজি তেখেতক পৰহি 500 টকা লৈছে তেখেতে আজি 3,500 টকা লওঁতে তেখেতক হাতে লৈ কৰক আপুনি কি হয় আচলতে ছ'চাইটিখন আপুনি কি দায়িত্ব ছ'চাইটিখন আমি লৈ টেণ্ডাৰ মাৰিছিলোঁ ছ'চাইটিৰ সম্পাদক আছে সভাপতি আছে যোনে আহিছে চবৰ পৰা তেখেতে কিবা এটা লাগে কিবা আগবাঢ়ক লাষ্টত পৰহি তেখেতে 5,000 টকা লাগে বুলি নিজ মুখে স্বীকাৰ তেখেতৰ নামটো হৰেন্দ্ৰ কুমাৰ নাথ কিমান টকা বিচাৰিছিলে আচলতে কেতিয়া 5,000 টকা বিচাৰিছিলে কিন্তু আমি কৈছিলোঁ 5,000 দিব নোৱাৰিম কিবা এটা কমাই দিম সেই অনুসৰি পৰহি 500 টকা আজি 3,500 টকা তেখেতক দিয়া হৈছিলে নিশ্চয়কৈ তেখেতে জনালে আচলতে পৰহি দিনা 500 টকা আৰু আজি 3,500 টকা যি উৎকোচ সেই উৎকোচ প্ৰদান কৰিছিল আৰু দুৰ্নীতি নিবাৰক শাখাই আচলতে হাতে লোতে এই হৰেন্দ্ৰ কুমাৰ বৰা নাথ নামৰ যিজন লোক তেখেতক আটক কৰিবলৈ সক্ষম হয় পৰৱৰ্তী খবৰ আজি হাথৰপ জুবিন গাৰ্গৰ